বছৰেৰ প্ৰথমত বানত প্লাবিত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ব্ৰহ্মপুত্ৰ নদীৰ জলস্তৰ ৩ ফুট পৰ্যন্ত বৃদ্ধি পোৱাত ৰাষ্ট্ৰীয় উদ্যানখনৰ উত্তৰ দক্ষিণ দুইটা পাৰত প্ৰৱেশ কৰিছে বাঢ়নী পানী। ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ সূত্ৰমতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষণ বনাঞ্চলৰ প্ৰায় ৫৮টা বন শিবিৰ এলেকা প্লাবিত কৰিছে বানে। আনহাতে ৰাষ্ট্ৰীয় উদ্যানৰ উত্তৰ পাৰৰ বিশ্বনাথৰ দিশত বানৰ বাবে ওলাই যোৱা হৰিণা কুকুৰৰ আক্ৰমণৰ বলি হোৱাৰ প্ৰতি লক্ষ্য ৰাখি জনসজাগতাৰ ব্যৱস্থা লৈছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। বানৰ সময়ছোৱাত কাজিৰঙাৰ ৩৭ নং ৰাষ্ট্ৰীয় পথত অধিক গুৰুত্ব প্ৰদান কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। তৎকালীনভাৱে সেন্সৰ কেমেৰাসমূহ পৰীক্ষা কৰি কাৰ্যক্ষম কৰি তোলা হৈছে। আজি ৰাতিপুৱাৰ খবৰ পোৱা মতে প্ৰায় ৫৮টা কেম্প মানে গোটেই আমাৰ টাইগাৰ ৰিজাৰ্ভৰ পানী অলপ অলপ উঠিছে, কিছুমানত ৩ ফুট মানে ওপৰলৈকে আহিছে। গতিকে ইয়াতে প্ৰাইমাৰিলি আমাৰ অগৰাতলী ৰেঞ্জৰে প্ৰায় ২৬টা কেম্প অলপ পানীয়ে ক্ষতি কৰিছে, পানী উঠিছে তলত। আৰু বাকী বুঢ়া পাহাৰ বা আমাৰ কোহৰা বোকাখাত এইকেইটাত বেছিকৈ নহয়, ৬টা ৫টা তেনেকৈ আছে। আৰু এনেই নৰ্থ বেংক আৰু নগাঁও মিলি ৮টা আছে, ২টা নগাঁৱত আৰু ৬টা আমাৰ নৰ্থ বেংকত, তাৰমানে বিশ্বনাথ ৱাইল্ড লাইফ ডিভিজন। আৰু বিশ্বনাথ ৱাইল্ড লাইফ ডিভিজনৰ এটা কথা হৈছে যে গামীৰ ৰেঞ্জত মই যোৱাকালি যেতিয়া যাওঁ গম পাওঁ যে মানে তাত আমাৰ যিটো হক দিয়াৰ কিছুমান মুভ কৰি আছে অলপমান ওখ ঠাইলৈকে, তেতিয়া আমাৰ এই গাঁৱত থকা কিছুমান কুকুৰে মানে এটাক কৰে, ৩টামান যোৱাকালি এটাক কৰিছিলে, তেনেকুৱা ইনচিডেণ্ট হৈছে। গতিকে আমি তাৰো ব্যৱস্থা কৰি আছোঁ, এন জি অ'ৰ মানুহখিনি লগাই দিব কৈছোঁ, তাত এৱাৰনেছ মিটিং কৰা হৈছে। মই চাই আছোঁ যাতে সেই যিকেইটা এৰি দিয়া কুকুৰ থাকে সেইকেইটা অলপ বান্ধি বেলেগত টকাৰ পাউণ্ড হিচাপে ৰাখি থোৱাৰ ব্যৱস্থা কৰিব পৰা যায় নেকি, তেনেকুৱা এটা কথা চিন্তা কৰি আছোঁ। কাজিৰঙা বন্য কুলৰ বিষয়ে মানে তেনেকুৱা বিশেষ কোনো অসুবিধা হোৱা নাই এতিয়ালৈকে, মানে পাহাৰলৈকেতো ঢাপলি ২টা গৈছে, যেনেকৈ হৰিণ অলপমান ৰাস্তাৰ ওচৰলৈকে আহিছে বা অলপমান কাৰ্বি আংলৰ ছাইডতো মুভ কৰিছে, কিন্তু ডাঙৰ জীৱ জন্তু তেনেকুৱা আমাৰ ভিতৰতে বহুত ঠাই আছে য'ত ওখ ঠাই আছে বা কিছুমান তাৰমানে পানীত এতিয়াও ডুব যোৱা নাই, তাতে আশ্ৰয় লৈ আছে আৰু খোৱাৰ অসুবিধাও হোৱা নাই, গতিকে সেইকাৰণে বাহিৰত যোৱা নাই এতিয়ালৈকে। পেট্ৰলিং পথ বুলি ক'বলৈতো প্ৰায় এইবিলাক পানীৰ তলতে গৈছে এতিয়া, ভিতৰত যিখিনি আছে। গতিকে আমি নাৱেৰে কৰাৰ ব্যৱস্থা কৰি আছোঁ, যিখিনি য'ত পৰা যায় আৰু নহ'লে অন ফুট সেইখিনি কৰা যায়। আৰু বিশেষকৈ প্ৰাইমেলি আমাৰ ফ'কাছটো হৈছে এতিয়া নেশ্যনেল হাইৱেত আৰু ৱাটাৰৱে, গতিকে পানী কিছুমান নদীত আমি নাও লৈ যাব লগা হৈছে। আৰু মই আগতে কোৱা নিচিনাকৈ যেতিয়া নৰ্দাৰ্ণ বেংকত যিখিনি পহু এতিয়া শ্বিফ্ট হৈ আছে, এটা ছাইডত গৈ আছে, তাতে আমি গাঁওবিলাকত সোমালে সুৰক্ষা দিয়াৰ এই দায়িত্বটো বেছি বাঢ়ি যায়, গতিকে আমি তাৰ কাৰণে যথেষ্ট চেষ্টা কৰি আছোঁ। সেইখিনি হয়, ৩টামান পহু যোৱাকালিলৈকে হৈছে, মানে যোৱাকালিও হৈছে, 2টামান কুকুৰে কামুৰিছে বিশেষকৈ। গতিকে মই সেইকাৰণে কৈছোঁ আগতে যে মানে আমাৰ এন জি অ' লগাই মানে এইটো মানুহৰ এৱাৰনেছৰ মিটিং হৈছে যদিও মই আকৌ কৈছোঁ এইটো ইণ্টেনচিফাই কৰিব লাগে, মানুহ যাতে তল দিয়ে ভালকৈ। বনকৰ্মীবিলাকতো ঠিকে আছে, তেওঁলোকে ডিউটি কৰি আছে, তেওঁলোকক এতিয়াও আহিব লগা এইটো অৱস্থা হোৱা নাই এতিয়ালৈকে, মানে যে তেওঁলোকে বাহিৰত আনিব লাগে, তেওঁলোকে ডিউটি কৰিব পৰা অৱস্থাতে আছে এতিয়াও। ডিপাৰ্টমেণ্টৰ হাতীসমূহ এতিয়া মানে আমাৰ হাতী পিলখানাত অনাৰ কাৰণে ব্যৱস্থা কৰা হৈছে, আৰু এতিয়াতো ভিতৰত ৰাখিব নোৱাৰি আৰু এতিয়া ওপৰলৈকে আনিব লাগিব। পিয়ুষ দাস, লোকেল ১৩ কাজিৰঙা।